গুড ইভিনিং। কি খবৰ? সকলোৱে ভালে আছেনে? মোৰ ভালেই। মই আজি সন্ধিয়াৰ ৰেচিপি এটা বনাবলৈ লৈছোঁ। কিহৰ ৰেচিপি আপোনালোকক ক'ম বাৰু। বন্ধাকবি গাজৰ দি আৰু বেচনৰ সৈতে মই পকৰি বনাম বুলি ভাবিছোঁ। সেয়াই আপোনালোকৰ মাজলৈ আগবঢ়াম বুলি ভাবিছোঁ। বহুত দিনেই হ'ল ভিডিঅ' দিব পৰা নাই। কৰিম বুলি ভাবি থাকোঁ, সময়ে নহয়গৈ। সেয়েহে আজি বোলো ভিডিঅ' এটা দিওঁ, সকলোৱে আঁকোৱালি ল'ব। আৰু যিসকলে মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ ভিডিঅ'বোৰ চাব, ছাবস্ক্ৰাইব কৰিব। ইমানখিনি নাজানো, সৰু সুৰাকৈ ভিডিঅ' দিছোঁ, সকলোৱে আঁকোৱালি ল'ব। আৰু তেতিয়াহ'লে ব'লক মই কিদৰে বনাব বন্ধাকবি আৰু গাজৰ পিঁয়াজ লৈ ল'লোঁ। বন্ধাকবি মই এচিটাহে দিম, গোটেইটো নিদিওঁ। এইয়া বন্ধাকবি মই মিহি মিহিকৈ কাটি ল'লোঁ। এফালে গাজৰ, এফালে পিঁয়াজ, এফালে জলকীয়া। এয়া দেখিছেনে? মই আজি নতুনকৈ এটা ৰেচিপি বনাবলৈ লৈছোঁ, সকলোৱে আঁকোৱালি ল'ব। এয়া সকলোৱে গাজৰ হালোৱা খায় আৰু বন্ধাকবি ভাজি খাই। মই আজি গাজৰৰ পকৰি বনাম। এয়া বেচন লৈ ল'লোঁ। বেচনখিনি মই এতিয়া এইখিনি হৈ গ'ল, গোটেই সানি ল'লোঁ। সনাৰ পিছত অলপ সময় থৈ কেৰাহীখন মই পাতি ল'লোঁ, ভালকৈ গৰম হ'বলৈ দিলোঁ। গৰম হ'ল, লগতে মই মিঠাতেল দিলোঁ। ৰিফাইন দিলেও হয়, যিহেতুকে ঘানি মিঠাতেল দিলেও কোনো কথা নাই। এয়া মই এতিয়া অকণ অকণকৈ দি বনাম। চাহৰ লগত খোৱা মজাই বেলেগ, গৰম চাহ তাতে। এয়া ভিডিঅ'টো যদি চাই ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। কি কৰিব পাৰিছোঁ নাজানো, চেষ্টা কৰিছোঁ। আৰু বহুতে টেষ্টি হয়, কোনেও ধৰিবই নোৱাৰিলে। হাজবেণ্ডক সুধিলোঁ কিহৰ সৈতে মই বনালোঁ, কিন্তু ক'বই নোৱাৰিলে। তাৰপিছত মই ক'লোঁ গাজৰ দি বনালোঁ। গাজৰ দি বনাই খাইছে চাগে ন? মই বনাই পোৱা নাই, সেইকাৰণে মই প্ৰথম বনালোঁ। বহুতে ভাল লাগিল বনাই। মাজে মাজে এনেকৈ মই বনাই খাওঁ বেচন দি, আপোনালোকেও খাই চাবচোন। আৰু ভিডিঅ'টো সেয়াই আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাইছে সেইসকলে মোৰ চেনেলটো যাতে আগুৱাই নিব। সৰু বেছি ডাঙৰ নহয়। ভিডিঅ'টো আৰু দীঘলীয়া নকৰিলোঁ। ভিডিঅ'টো যদি চাই ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ। বাই বাই।